নমস্কাৰ মই বিকাশ দাস আশা কৰোঁ আপোনালোক সকলো ভালে আছে পোনপ্ৰথমতে আপোনালোক সকলোকে মোৰ এই প্ৰথম ব্লগটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু দ্বিতীয়তে ৰঙালী বিহুৰ উল্লেখীয় আপোনাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ অকণমান পলম হ'ল তথাপি কোনো কথা নাই আৰু দ্বিতীয়তে এইটো মোৰ প্ৰথম ব্লগ গতিকে ভুলভ্ৰান্তি হৈ যাব পাৰে আপোনালোকে নিজৰ বুলি ক্ষমা কৰি দিয়ে যদিহে ভুলভ্ৰান্তি হয় আৰু এই ব্লগটিৰ জৰিয়তে আপোনালোকক আমাৰ ৰামদিয়াবাসীৰ আৱেগস্বৰূপ ভঠেলি মেলা উৎসৱ দৰ্শন কৰাম বুলি ভাবিছোঁ গতিকে বলক ভিডিঅ'টোলৈ আগবাঢ়ো ৰাতিপুৱা আচলতে বৰষুণ গ'ল তাৰ বাবে অকণমান আমাৰ ৰামদিয়াবাসীৰ মনটো সেমেকা বতৰটো সেমেকা লগতে আমাৰ মনটো সেমেকা তথাপিও আমি আমাৰ কি বুলি কয় ভঠেলি মেলাটো আমি উদযাপন কৰিমেই তো বলক ভঠেলি মেলা আচলতে এখন বাণিজ্যিক মেলা ৰামদিয়াত ভঠেলি মেলা বহাগৰ 7 তাৰিখে পালন কৰা হয় এই ভিডিঅ'টি মই 6 তাৰিখে বনাই আছোঁ গতিকে আজি 6 তাৰিখ গতিকে আজিৰ দিনটোত ৰামদিয়াৰ 18খন সত্ৰৰ 18টা বিগ্ৰহ ভঠেলি মেলাত স্থাপন কৰা হয় প্ৰতিবাৰে কিয় নাজানো আজিৰ দিনটোত এজাক নহয় এজাক বৰষুণ দিয়েই ৰাতিপুৱাৰ ভাগত দিয়েই তাৰমানে দিবই কৰোণা মহামাৰীৰ বাবে 2 বছৰ ধৰি আমাৰ ভঠেলি মেলা উৎসৱ স্থগিত হৈ আছিল গতিকে পুনৰ 2 বছৰৰ মূৰত আমাৰ ভঠেলি মেলা উৎসৱ এতিয়া উদযাপন কৰিবলৈ গৈ আছে দাদা আপোনাৰ অনুভৱ কেনেকুৱা 2টা বছৰৰ মূৰত আমাৰ এই ৰামদিয়াবাসীৰ আৱেগস্বৰূপ পুনৰ মানে আৰম্ভ হৈছে গতিকে আপুনি কি ক'ব আচলতে প্ৰথম কথা আমি হ'লোঁ খাটি খোৱা মানুহ আমি আৰু ব্যৱসায়ৰ লগত আমাৰ উৎসৱ বছৰকীয়া উৎসৱত আমি 2-4 পইচা ৰখা কিন্তু সময়টো আৰু নিৰ্ধাৰণ আৰু 2টা বছৰে পেণ্ডেমিক টাইম অৰ্থাৎ কৰোণা মহামাৰী কোঙা কৰি পেলোৱা বিশ্ব ব্ৰহ্মাণ্ডৰ মানৱ জাতিৰ অৰ্থনীতিক কোঙা কৰি পেলাইছে তাতে আৰু আমি সৰু সৰু মানুহবোৰ খাটি খোৱা মানুহ খাবলৈ আমাৰ পেটত আৰু না এটা উৎসৱ বছৰকীয়া আহিলে আমি 2 পইচা পাওঁ কিন্তু আজি এবাৰ ভাল লাগিছে যে যোৱা 2টা বছৰৰ বিগত বছৰত যি হ'ল হ'ল আৰু এইবাৰ আমি আৰু নতুনকৈ তথাপিতো আৰু প্ৰকৃতিয়ে তাৰণা বৰষুণ আহি আছে তথাপিও আমি আমাৰ আশা এটা যে এইবাৰ ভালকৈ ভালদৰে যাব তো গতিকে দাদাজনে বৰ ধুনীয়াকৈ ক'লে কথাষাৰ যে আমি এই যোৱা 2টা বছৰ ধৰি আমাৰ ৰামদিয়াবাসীৰ আৱেগস্বৰূপ এই ভঠেলি মেলাখন আমি ভঠেলি মেলাখনৰ পৰা আমি বিৰত থাকিবলগীয়া হৈছিল গতিকে পুনৰ এক নতুন আশা লৈ আকৌ আমি ভঠেলি মেলা উদযাপন কৰিম গতিকে বলক আপোনালোক সকলোকে ভঠেলি মেলালৈ স্বাগতম জনাইছোঁ আহক চাওক মাধৱদেৱে ৰামদিয়াত বৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰিব আহিছিল কিতাপত পোৱা মতে প্ৰায় 6 মাহ ধৰি ৰামদিয়াত ধৰ্ম প্ৰচাৰ কৰিছিল ধৰ্ম প্ৰচাৰ কৰি মাধৱদেৱে ৰামদিয়াৰ পৰা আজিৰ দিনটোতে অৰ্থাৎ 6 বহাগৰ দিনটোতে উভতিছিল আৰু ৰামদিয়াবাসীয়ে তেখেতক ইয়াতেই বিদায় দিছিল তেখেতে ইয়াৰ পৰা নাৱেৰে যাত্ৰা কৰিছিল গতিকে তেখেতে উভতা দিনটোক ৰামদিয়াবাসীয়ে স্মৰণীয় কৰি ৰাখিবলৈ এই ভঠেলি মেলা উদযাপন কৰিছিল যেতিয়া আমি সৰু আছিলোঁ তেতিয়া আমি এই বজাৰৰ পৰা যোৱা নাছিলোঁ পিষ্টল এই বন্দুক গাড়ী আদিবোৰ কিনি নিদিলে আমি ইয়াৰ পৰা আঁতৰাই নাছিলোঁ এয়া হ'ল কাপোৰৰ বজাৰ আপোনালোকে আহিব ইয়াত বিভিন্ন ধৰণৰ কাপোৰ আপোনালোকে দেখিবলৈ পাব আৰু আপোনালোকে কিনিব পাৰিব অলপমান দেখাই দিয়া ইয়াত কেৱল ছোৱালীৰে নহয় ল'ৰাৰো চোলা পেণ্ট চাৰ্ট আদিও আপোনালোকে কিনিবলৈ পাব অকণমান কম দামতে পাব আপোনালোকে কম দামতে পাব ন 150-200 টকা গতিকে আপোনালোকে আহক কিনিবলৈ সেইটোৱে আৰু দেখাই আছোঁ আহক ভঠেলি মেলাত আচলতে বিভিন্ন জেগাৰ মানুহ ইয়াত বজাৰ দিবলৈ আহে গতিকে
আমি এজন দাদাৰ পৰা সুধি ল'ম, তেখেত ক'ৰ পৰা আহিছে, আপুনি ক'ৰ পৰা আহিছে? মই গুৱাহাটী পাণ্ডুৰ পৰা। গুৱাহাটী পাণ্ডুৰ পৰা আহিছে? অকল গুৱাহাটী পাণ্ডুৰ পৰাই নহয়, আৰু বিভিন্ন ধৰণৰ জেগাৰ পৰা আমাৰ ইয়াত আচলতে বজাৰ দিবলৈ আহে। গতিকে ভঠেলি মেলাই আচলতে এটা কথা মানিব লাগিব, ভঠেলি মেলাই বহুতৰে চৌকা কিন্তু ঘৰৰ জ্বলায়। আপোনালোকে ইয়াত জিলাপি খাবলৈও আহিব পাৰে, আপোনালোকে মিঠাই খাবলৈও আহিব পাৰে। ইয়াত কেৱল কাপোৰে নহয়, ইয়াত কেৱল পিষ্টল গাড়ী আদিয়ে নহয়, ইয়াত ঘৰত ঘৰুৱা সামগ্ৰীও আপোনালোকে কিনিবলৈ পাব। ইয়াত আপোনালোকে চাওক, হালধি লাগে, জিৰা লাগে, সকলো আপোনালোকে কিনিবলৈ পাব। ইয়াত আপোনালোকে বিভিন্ন ধৰণৰ হস্তশিল্প অৰ্থাৎ হাতেৰে নিৰ্মিত নৰ সামগ্ৰী আপোনালোকে কিনিবলৈ পাব, দেখিবলৈ পাব। দেখাই দিয়া অকণমান, দেখিছে আপোনালোকে ইয়াত দা, কটাৰী, কাঁচি আৰু বিভিন্ন ধৰণৰ গুঠি আপোনালোকে কিনিবলৈ পাব। দাদা আপুনি, চৰি খুৰা, আপুনি ক'ৰ পৰা আহিছে? মই ৰামদিয়াৰে। ৰামদিয়াৰ কমাৰতলা। আমাৰ ৰামদিয়াত আচলতে কমাৰতলাটো লোৰ সামগ্ৰী নিৰ্মাণ কৰা হয়, গতিকে তেখেত তাৰ পৰা আহিছে। গতিকে দামবিলাক কমতে পোৱা যায় নে কেনেকৈ? কমতে পোৱা যায়, কমতে পোৱা যায়, হয়। কিন্তু আমাৰ বস্তুটো ভাল, মানে বাহিৰৰ পৰা অহা বস্তুটো অলপ কেঁচামাল বেছি আহে, গতিকে আমাৰ বস্তুটো ভাল, দামটো মানে লিমিটেড দাম আৰু, মানে বেছিও নহয় কমো নহয়। গতিকে ঠিক আছে, আপোনালোকে আহিব ইয়াত সামগ্ৰী কিনিবলৈ, সেইটোৱে। অসমীয়াৰ মান গামোচা, অসমীয়াৰ মান গামোচাও ইয়াত উপলব্ধ থাকে, গতিকে আপোনালোকে চাওক। দাদা আপুনি ক'ৰ পৰা আহিছে? আমি নলবাৰীৰ পৰা আহিছোঁ। দাদাই নলবাৰীৰ পৰা আহিছে গামোচা বিক্ৰী কৰিবৰ কাৰণে। কেৱল গামোচাই নহয় আৰু কিবা কিবিও আছে, আপোনালোকে চাওক। দামবোৰ কেনেকৈ দি আছে এই গামোচাবিলাকত, দামবোৰ কেনেকৈ দি? গামোচা এইবিলাক আপোনাৰ 250 বিক্ৰী কৰি আছোঁ। 250 টকাকৈ দি আছে আপোনালোকে, দেখি আছে। তো আপোনালোকে আহিব পাৰে গামোচা কিনিবৰ কাৰণে, আহিব পাৰে আৰু, সেইটোৱে। আকৌবাৰ কৈছোঁ, এইটো মোৰ প্ৰথমটি ব্লগ, গতিকে মোৰ দ্বাৰা কিবা ভুলভান্তি হৈ যাব পাৰে, যদিহে ভুলভান্তি হয় তেনেহ'লে আপোনালোকে নিজৰ বুলি ক্ষমা কৰি দিয়ে। দাদা, দাদা আপুনি ক'ৰ পৰা আহিছে? নলবাৰী। নলবাৰীৰ পৰা আহিছে? আপোনালোকে নিজে বনোৱা? বঢ়িয়া। কেনেকৈ দি আছে দামবোৰ? দামবোৰ কম দামতে পোৱা যাবনে? অঁ, নিশ্চয়। ঠিক আছে, আপোনালোকে আহক, এয়া হস্তশিল্প, আহক কিনিবলৈ। তো ইতিমধ্যে আমি আহিলোঁ ভঠেলি মেলাৰ পৰা। এই চেগতে আপোনালোকক চিনাকি কৰাই দিছোঁ আমাৰ কেমেৰাৰ আঁৰত থকা ব্যক্তিজন নীলোৎপল ডেকা। আৰু প্ৰথমটি ব্লগ, আচলতে এইটো মোৰ প্ৰথমটি ব্লগ, গতিকে মোৰ দ্বাৰা কিবা ভুলভ্ৰান্তি হৈ যাব পাৰে, ভুলভ্ৰান্তি হ'লে আপোনালোকে আপোনালোকৰ নিজৰ বুলি ক্ষমা কৰি দিয়েচোন। আৰু আপোনালোকে ভঠেলি মেলা চাবলৈ আহক, তাকে মোৰ ফালৰ পৰা নিমন্ত্ৰণ বুলিও ধৰিব পাৰে, বা অনুৰোধ বা কিবা বুলি যি বুলি ভাবে। তো আজিলৈ বাই বাই।